আ কমন পাইছে রে কমারে যা এখন হাই ওই দেখি ওই দুইটা গুছি গলো তো নাজি আজি ভাত জামা আ কমন পাইছে রে কমারে যা এখন হাই ওই দেখি ওই দুইটা গুছি গলো তো নাজি মাজুলী ভকত চাপৰি অঞ্চলৰ একমাত্ৰ আশাবাহাৰ থলী মূল পথলৈ যাতায়াত আৰু যোগাযোগৰ একমাত্ৰ আশাবাহাৰ থলী দলংখন কাঠৰ দলংখন ইতিমধ্যে ভাগি গৈছে। ইয়াৰ পূৰ্বেও আমি বাতৰি প্ৰকাশ কৰিছিলোঁ যে এই কাঠৰ দলংখন আচলতে ভাগো ভাগো এক ভগ্নপ্ৰায় অৱস্থা আছিলে আৰু তাৰ বাবেই বিভিন্ন এই জিলা প্ৰশাসন আৰু লোক নিৰ্মাণ বিভাগে এখন ইয়াত বেনাৰ দিছিলে যে অহা যোৱা এই দলঙেৰে অহা যোৱা কৰা বন্ধ কৰিছিলে আৰু বৰ্তমান সময়ত আজিৰ দিনটোত এই দলংখন ইতিমধ্যে ভাগি গৈছে আৰু সমান্তৰালভাৱে ইয়াৰ যিসকল ৰাইজ তেওঁলোকে উপনিৰ্বাচনৰ পূৰ্বেও এটা কথা ইয়াত উল্লেখ কৰিছিলে যে এখন পকী দলং লাগে যাতায়াতৰ ভকত চাপৰি ৰাইজৰ যাতায়াত আৰু যোগাযোগৰ ক্ষেত্ৰত সহায় হোৱাকৈ এখন পকী দলং লাগে। তাৰ সমান্তৰালভাৱে এই দলংখনৰ যি নিৰ্মাণ কাৰ্য এই নিৰ্মাণ কাৰ্যত যথেষ্ট আচলতে আখোৱা আছিলে বুলি তেওঁলোকে অৱগত কৰিছে আৰু এনেদৰেই বৰ্তমান সময়ত এই দলংখন যি নিৰ্মাণ কাৰ্য এই নিৰ্মাণ কাৰ্যক লৈ প্ৰশ্ন উত্থাপন কৰিছিলে। সময়ে সময়ে আপোনালোকে জনাইছিলে যে এই দলংখন আচলতে নিম্নমানৰ কাঠেৰে নিৰ্মাণ কৰা হৈছে বুলি আপোনালোকে অভিযোগ উত্থাপন কৰিছিলে, এখন পকী দলং বিচাৰিছিলে, কিন্তু বৰ্তমান সময়তো দেখা পোৱা গ'ল যে পকী দলং নহ'ল আৰু এই দুৰ্বল দলংখন ভাগি থাকিলে। দুৰ্বল দলংখন ভাগিলে মানে এইটো আমাৰ ঠিকাদাৰে এইটো গাদ্দা কৰিলে আৰু ঠিকাদাৰে শিমলু কাঠ লগাই নাহৰ কাঠ লগাইছে বুলি আমাক জনসাধাৰণক মিছা মাতিলে আৰু গতিকে এনেকুৱা ঠিকাদাৰে কাম কৰা খালি নকৰাই ভাল। আৰু এতিয়া দলংখন ভাগি গ'লে, দলংখন ভাগি যোৱাৰ পাছত এতিয়া ল'ৰা ছোৱালী যাতায়াতটো কেনেকৈ কৰিব? এতিয়া যদি বাছে যদি ল'ৰা ছোৱালী যদি গৈ থাকোঁতে দলংখনত যদি ভাঙি লৈ গুচি গ'লেহেঁতেনে, এই ল'ৰা ছোৱালী কোনে উদ্ধাৰ কৰিলেহেঁতেনে, পানীৰ মাজৰ পৰা কোনে উদ্ধাৰ কৰিলেহেঁতেনে? আৰু এতিয়া আমাক নাও ব্যৱস্থা কৰি দিয়ক, ল'ৰা ছোৱালী স্কুল যাবলৈ আৰু জনসাধাৰণ যাতায়াতৰ কাৰণে আমাক অতি সোনকালে নাওখনৰ ব্যৱস্থা কৰি দিয়ক আৰু পানী শুকাই যোৱাৰ পাছত আমাৰ অতি সোনকালে আমাৰ পকী দলং ব্যৱস্থা কৰি দিব লাগে। নিশ্চিতভাৱে আচলতে এনেদৰেই এতিয়া টুলুঙা নাৱেই একমাত্ৰ ভাৰসা হৈ পৰিব এই ভকত চাপৰি গাঁৱৰ 16-17খন গাঁৱৰ বাবে আৰু বহুগৰাকী ভিতৰত গৰ্ভৱতী মহিলা এই অঞ্চলটোত আছে বুলি ইতিমধ্যে জানিব পৰা গৈছে। মই জানিবলৈ চেষ্টা কৰিম আশাকৰ্মীগৰাকী আছে যিহেতু কেইবাগৰাকী গৰ্ভৱতী মহিলা ইতিমধ্যে আপুনি নিজৰ ঘৰত ৰাখিছে আৰু বৰ্তমানেও সেই ইটো পাৰে আচলতে কেইবাগৰাকীও আছে আছে মই 5গৰাকী ৰাখিছোঁ। আজি ছদিন হ'ল আমাৰ ঘৰত, মই দলংখন যেতিয়াই ফাট মেলি দুটা কোঠা বহি গ'ল তেতিয়াই মই ভাবিলোঁ দলংখনৰ পৰা কাৰণ মোৰ পেচেণ্টকেইটা অসুবিধা হ'ব, সেইকাৰণে মই আজি আনি ঘৰত থৈ দিলোঁহি 5 দিন, আজি সতে 6 দিন হ'ল। কিন্তু কি এইটো বিলৈ আমাৰ কি কাৰণে হ'বলৈ পাইছে বাৰে বাৰে? এই বছৰে নহয় নহয় বাঁহৰ দলং দিলে 4 বছৰ 3 4খন দিলে 4খনো তেনেকৈ এবছৰ থাকে গুচি যায়, তাৰপাছতে কাঠৰ দলংখন দিলে 2-3 বছৰ নহ'লে ভাঙি এই চকু সন্মুখত পলকতে মানে নিছে অহৰহৰকৈ এনেকুৱা চাউণ্ড দিছে নিছে, মানে এইটো পাৰে ইয়াৰ গৰু ছাগলী থাকিলে, এইটো পাৰে এইখিনি মানুহ আবদ্ধ হৈ থাকিলে। আৰু আমি চিঞৰীয়া আছোঁ, আজি 6দিন 7দিন হ'ল চিঞৰীয়া আছোঁ যে দলংখন বাঁহ বান্ধি দিয়ক আৰু আমাক চৰকাৰীভাৱে এখন নাও দিয়ক, নাও দিয়ক। আজি নাওখন নিদিয়াৰ কাৰণে এতিয়া আমাৰ গোটেই সমস্ত ইফালেও মানুহখিনি থাকি গ'ল, এইফালেও এইখিনি ঘটনা হৈ গ'ল। এই মুহূৰ্তত এতিয়া পাৰ পাৰ কৰিবলৈ আমাৰ একোৱে ব্যৱস্থা নাই, নিশ্চিতভাৱে পাৰ পাৰ হ'বলৈ একো ব্যৱস্থা নাই আৰু বৰ্তমান সময়ত আচলতে সমস্যাৰ সন্মুখীন হ'ব জৰুৰীকালীনভাৱে ওলাই আহিবলগীয়া ৰোগী গৰ্ভৱতী মহিলা আছে, গতিকে এই সময়ত কেনেদৰে ব্যৱস্থা কৰে সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। কাৰণ জিলা প্ৰশাসনে ইতিমধ্যে জানিবলৈ দিছে যে SDRF বাহিনীক ইয়াত মোতায়েন কৰা হ'ব আৰু SDRF বাহিনীয়ে এই স্থানত যিসকল ৰোগী হওক বা যিসকল যাত্ৰী হওক তেওঁলোক সেইসকলক পাৰ পাৰ কৰিব। মই দেখুৱাইছোঁ এখন ইয়াত বেনাৰ অৰা হৈছিলে দলঙৰ ওপৰেৰে অহা যোৱা কৰা বন্ধ কৰা হৈছিলে আৰু তাৰ পাছতে প্ৰায় 5 দিন পূৰ্বে এই বেনাৰখন লগোৱা হৈছিলে, কিন্তু সেই সময়লৈ আচলতে দুটাকৈ খুঁটা এই দলংখনত বহি গৈছিলে আৰু পৰৱৰ্তী সময়ত এনেদৰেই বৰ্তমান আজিৰ দিনটোত এই ভকত চাপৰি অঞ্চলৰ 16খন 17খন গাঁৱৰ ৰাইজৰ যাতায়াত আৰু যোগাযোগৰ একমাত্ৰ মাধ্যম এই কাঠৰ দলংখন বৰ্তমান সময়ত ভাগি থাকিল আৰু তাৰ সেই যি সমস্যা এই সমস্যাৰ সন্মুখীন হৈ ৰাইজে দুইটা পাৰে অৱস্থান কৰিছে আৰু জিলা প্ৰশাসনে কেনেদৰে ব্যৱস্থা গ্ৰহণ কৰে সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব।